কলেজে কি আমাৰ চলি আছিল কলেজ মানে বাহিৰৰ ছাত্ৰও আছিল আমাৰ কলেজৰ ছাত্ৰও আছিল তেনেকৈ মানে আহি মেলি খেদি অহা দেখি আমাৰ হোষ্টেলৰখিনি কলেজ তহঁতি ভিতৰলৈ যা ভিতৰলৈ যোৱাৰ সময়তে মানে গোটেইখিনি দৌৰি অহা দেখি আমি ভিতৰলৈ গ'লোঁ তো ভিতৰলৈ আহোঁতে মানে এনেকৈ লাঠি চাঠি লৈ অহা হৈছিলে সিহঁতি লাঠি চাঠি লৈ আহিছে তাৰপিছত সিহঁতে আমি গেটখন মাৰি দিলোঁ গেটখন মৰাৰ কাৰণে সিহঁতে বোল্ডাৰ পাথৰ এনেকৈ চিটা চিটা দি মানে চব ফালি মাৰিছে আৰু তো সেইবিলাক মাৰি থাকোঁতে আমাৰ বহুতকেইজনে দুখ পাইছে চলি আছিলে কলেজ চলি থকা সময়ত বাহিৰৰ ছাত্ৰও আছিলে আমাৰ কলেজৰ ছাত্ৰও আছিলে তেনেকৈ মানে আহি মেলি খেদি অহা দেখি আমাৰ হোষ্টেলৰখিনি কলেজ তহঁতি ভিতৰলৈ যা ভিতৰলৈ যোৱাৰ সময়তে মানে গোটেইখিনি দৌৰি অহা দেখি আমি ভিতৰলৈ গ'লোঁ তো ভিতৰলৈ আহোঁতে মানে এনেকৈ লাঠি চাঠি লৈ অহা হৈছিলে সিহঁতি লাঠি চাঠি লৈ আহিছে তাৰপিছত সিহঁতে আমি গেটখন মাৰি দিলোঁ গেটখন মৰাৰ কাৰণে সিহঁতে বোল্ডাৰ পাথৰ এনেকৈ চিটা চিটা দি মানে চব ফালি মাৰিছে আৰু তো সেইবিলাক মাৰি থাকোঁতে আমাৰ বহুতকেইজনে দুখ পাইছে কোনো অধিকাৰ নাই দেই।